নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত দক্ষিণ কামৰূপৰ স্বামীয়ে প্ৰাণ ললে পত্নী দক্ষিণ কামৰূপৰ দখলা মাছপৰাত লেখক হত্যাকাণ্ড সংঘটিত হৈছে শাহু আৰু পুত্ৰৰ সন্মুখতে দাৰে ঘপিয়াই পত্নীক হত্যা কৰে লোকজনে হত্যাকাণ্ড সংঘটিত কৰি বিজয়নগৰ ৰক্ষীচকীত আত্মসমৰ্পণ কৰে ঘটক কুফল ঠাকুৰীয়ে নিহত মহিলাগৰাকী হৈছে মৌচুমী ঠাকুৰীয়া ডিমৰিয়াত ভিনীয়েকৰ চুৰিকাঘাতত প্ৰাণ গৈছে খোলখালিয়েকৰ ডিমৰিয়াৰ সহৰাত সংঘটিত হৈছে নিহংক হত্যাকাণ্ডটো নিহত লোকজন ধৰ্মেন্দ্ৰ মেধি সোণাপুৰ আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী ডিম্বেশ্বৰ বনিয়া সামান্য কাজিয়াৰ পৰিণতিতে সংঘটিত হয় হত্যাকাণ্ড শিৱসাগৰ পুনৰ বহিৰাগত আক্ৰমণৰ বলি অসমীয়া যুৱতী টিউচনৰ ফিজ বিচৰাৰ বাবে আক্ৰমণ যুৱতীগৰাকীক সুনীল ঠাকুৰ আৰু তেওঁৰ পত্নী পুনম দেৱীৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ শিৱসাগৰৰ আমগুৰি ৰোডত সংঘটিত হৈছে এই ঘটনাটো ঘটনাক লৈ সৰব অসমীয়া যুৱ মঞ্চ সৰুপথাৰ উৰিয়েম ঘাট পাঁচঘৰীয়া গাঁৱত খাদ্য বিক্ৰিয়াত আক্ৰান্ত 41 জন লোকৰ এঘৰত জলপান খোৱাৰ পিছতে অসুস্থ হৈছে গাঁওখনৰ বহু লোক সৰুপথাৰ 22 জন উৰিয়েম ঘাটত 18 জন আৰু গোলাঘাটত চিকিৎসাধীন হৈ আছে 1 জন লোক দেওবাৰৰ পৰা মিছন বসুন্ধৰা 3ৰ আৰম্ভণি কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠান অনুষ্ঠিত হৈছে প্ৰথমে ভূমি সমস্যা নিষ্পত্তিৰ অগ্ৰাধিকাৰ পাব মিছন বসুন্ধৰা দ্বিতীয় সংস্কৰণত বাদ পৰি যোৱা 11 লাখ আবেদনকাৰী গুৱাহাটীত সক্ৰিয় জালনোট সৰবৰাহকাৰী ISBTত গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে জালনোট আৰক্ষীৰ অভিযানত জব্দ হৈছে 1.5 লাখ টকাৰ জালনোট আৰক্ষী জালত বহিৰাজ্যৰ 2 সৰবৰাহকাৰী ধৃত ছিকিমৰ পূৰ্ণমণি ৰয় আৰু ৰাম কুমাৰ খাতি ধৃত 2 সৰবৰাহকাৰীৰ পৰা নগদ ধন আৰু মোবাইল জব্দ কৰিছে আৰক্ষীয়ে মাজুলীৰ ব্ৰহ্মপুত্ৰৰ দীৰ্ঘ সময় আবদ্ধ যাত্ৰীবাহী ফেৰী আবদ্ধ ফেৰীখনত পৰীক্ষাৰ্থীৰ লগতে আছিল কেইবাগৰাকী যাত্ৰী SDRFএ আবদ্ধ যাত্ৰীসকলক উদ্ধাৰ কৰি স্থানান্তৰ কৰিছে নিমাতীঘাটলৈ কমলাবাৰী পাৰঘাট বন্ধ কৰি দিয়াৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিৰুদ্ধে ক্ষোভ যাত্ৰী ব্ৰহ্মপুত্ৰ জলস্তৰ হ্ৰাসৰ বাবে বন্ধ হৈছে নিমাতী কমলাবাৰী ফেৰী সেৱা বন্ধ হোৱাৰ পথত কমলাবাৰী পাৰঘাট অফলাবুক পাৰঘাটৰ পৰা অব্যাহত থাকিব ফেৰী সেৱা নিমাতী কমলাবাৰী পুনৰ মুকলিৰ ব্যৱস্থা কৰাৰ দাবী মাজুলীবাসীৰ শিৱসাগৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য পহুগড়ৰ সমীপৰ মানকটা আলি ডিমলৈত উদ্ধাৰ হৈছে মৃতদেহটো পানীত টোপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰক্ষীয়ে ধূপধৰা হাউলিবৰী পুখুৰী পাৰত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ গৈছে এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত ভস্মীকৃত হৈছে নগদ ধন সহ 5 লক্ষাধিক টকাৰ সা সম্পত্তি শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে আজি কংগ্ৰেছে ঘোষণা কৰিব উপনিৰ্বাচনৰ প্ৰাৰ্থী উপনিৰ্বাচনৰ বাবে 4 সমষ্টি প্ৰাৰ্থী চূড়ান্ত কৰিব কংগ্ৰেছে চামগুৰিত তানজিল হুছেইন ধলাইত ধ্ৰুৱজ্যোতি পুৰকায়স্থ ছিদলিত সঞ্জীৱ বোৱাৰী বঙাইগাঁৱত ব্ৰজেনজিৎ সিনহাৰ নাম প্ৰাৰ্থিত্ব লৈ বিহালী কংগ্ৰেছত আৰম্ভ হৈছে বিদ্ৰোহ উপনিৰ্বাচনত EVMত কংগ্ৰেছৰ প্ৰতীক চিহ্ন নাথাকিলে সমূহীয়া পদত্যাগৰ হুংকাৰ বিহালীৰ 17খনকৈ মণ্ডল আৰু 2খন ব্লক কংগ্ৰেছ কমিটীত APCC সভাপতি ভূপেন বৰালে কংগ্ৰেছ কমিটীসমূহে প্ৰেৰণ কৰিছে পত্ৰ দীৰ্ঘদিনে নিয়ন্ত্ৰণৰ বাহিৰত ৰাজ্যৰ পাচলিৰ বজাৰ প্ৰতি কেজিত 100 টকাৰ তলত নাই বজাৰত পাচলি বজাৰ ভেদে প্ৰতিবিধ পাচলিৰ দামৰ মাজতে বৃহৎ তাৰতম্য দেখিবলৈ পোৱা গৈছে অনিয়ন্ত্ৰিত বজাৰ ব্যৱস্থাত নাকি লগোৱাত ব্যৰ্থ হৈছে চৰকাৰ আৰু প্ৰশাসন অজ্ঞপত ত্যাগৰ পিছতে সাংসদ ফণীভূষণ চৌধুৰীৰ সমালোচনা শৈলেন চৰকাৰৰ বৰ্তমান ঠিকাদাৰৰ মতেহে ফণীভূষণ চৌধুৰীয়ে দলীয় সিদ্ধান্ত লয় বুলি মন্তব্য প্ৰাক্তন অগপ নেতাজনক অগপ কৰ্মীৰ সৰ্বসন্মত সিদ্ধান্ত গুৰুত্ব নিদিয়াৰ অভিযোগ শৈলেন চৰকাৰৰ দিল্লীত ভয়ংকৰভাৱে প্ৰদূষিত হৈ পৰিছে যমুনা নৈ বিষাক্ত ফেনেৰে ভৰি পৰিছে ৰাজধানী দিল্লীৰ মাজেৰে বৈ যোৱা যমুনা নৈ যমুনা নৈৰ পানীত ফচফেটৰ পৰিমাণ ব্যাপকভাৱে বৃদ্ধি পোৱাত সৃষ্টি হৈছে ফেনৰ দিল্লীৰ কালন্দী কুঞ্জ অঞ্চলত যমুনা নৈৰ অস্বাভাৱিক ৰূপ কাশ্মীৰত প্ৰথমবাৰলৈ আন্তঃৰাষ্ট্ৰীয় মাৰাথন ৰেলী জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা আৰু অভিনেতা সুনীল ছেত্ৰীয়ে ফ্লেগ অফ কৰে মাৰাথনক শ্ৰীনগৰৰ পল' ষ্টেডিয়ামত মাৰাথন ৰেলী আন্তঃৰাষ্ট্ৰীয় মাৰাথন ৰেলীত ভাগ লৈ বহুকেইখন দেশৰ ক্ৰীড়াবিদে বিগত 19 দিনত কাজিৰঙা দৰ্শন 14,000 পৰ্যটকৰ বৰ্তমান গড় সমন্তৰালৈকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে ঢেকীয়াপতীয়া বাঘ প্ৰায় প্ৰতিদিনে বাঘ দেখাৰ সৌভাগ্য হৈছে দেশী বিদেশী পৰ্যটকসকলৰ কলিয়াবৰৰ ঐতিহাসিক শ্ৰী বৰভকতী সত্ৰত অশ্বকৰ্ণ যজ্ঞাসুৰ বধ অংকীয়া নাট প্ৰদৰ্শন কৰা হৈছে বৰভকতী সত্ৰৰ নামঘৰৰ দ্বিবাৰ্ষিক গুৰু আসন প্ৰতিষ্ঠা দিৱস উপলক্ষে অনুষ্ঠিত হৈছে ভাওনা সত্ৰৰ শিশু চেমনী অভিনীত ভাওনাই মহাচন্ন কৰে উপস্থিত কাজিৰঙাত আঘাতপ্ৰাপ্ত ধনেশ উদ্ধাৰ কৰা হৈছে ৰঙাজান চাহ বাগিচাৰ লাইনৰ এঘৰত উদ্ধাৰ হৈছে আঘাতপ্ৰাপ্ত এটা ধনেশ প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈয়ে আৰম্ভ কৰিছে আঘাতপ্ৰাপ্ত ধনেশটোৰ পৰিচৰ্যা মুছলপুৰত এপছু উদ্যোগত 13 বছৰ অনুৰ্ধৰ ফুটবল প্ৰতিযোগিতাৰ সামৰণি পৰিছে মুছলপুৰ উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰতিযোগিতা চূড়ান্ত খেল ছোৱালী শাখাত জয়ী কোকৰাঝাৰৰ দল ল'ৰা শাখাত জয়ী হৈছে আংনঙৰ দল
তিনিচুকীয়াৰ ডুমডুমাত ব্লেকমেইল কৰি আৰক্ষীৰ ৰূপত সাংবাদিকসহ ছাত্ৰ নেতা ধৃত ছাত্ৰ নেতাজন অনিল তাঁতি এতিয়াও পলাতক হৈ আছে সাংবাদিক সুজিত দেৱ আৰু কেমেৰা পাৰ্চন পল্লৱ দেৱ ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষী থানাত দাখিল হৈছিল এজাহাৰ স্মার্ট মিটার বন্ধর দাবিত মরাণ নগর বিশাল প্রতিবাদী কার্যসূচী মরাণর উৎসটাক জাতীয় জনগোষ্ঠী সংগঠনের যৌথ মঞ্চ ঐক্যবদ্ধ সংগ্রাম সমিতি মরাণর উদ্যোগত অনুষ্ঠিত এই কার্যসূচী দেড় সহস্রাধিক রাইজে করেছে অংশগ্রহণ মরাণ গড় কপ্তানি পরিদর্শন ভবনের সম্মুখত প্রতিবাদী সভা অনুষ্ঠিত হওয়ার পিছতে মরাণ নগরের মাঝে বিশাল প্রতিবাদী সমদলে আহি মরাণ শান্তিপুরের এ পি ডি সিলের কার্যালয়ের সম্মুখত প্রতিবাদ সাব্যস্ত করার স্মারকপত্র প্রদান করেছে উড়ন সেতু নির্মাণকারী সংস্থার বিরুদ্ধে জাঙুর খাই উঠিল রঙিয়ার রাইজ উপপথ নির্মাণ নকরাকৈ উড়ন সেতু নির্মাণ কার্য আরম্ভ করত ক্ষুব্ধ হয়ে পড়েছে লোকসল রঙিয়া স্টেশন রোডত প্রতিবাদী রাইজে অনুষ্ঠিত করলে রাজহুয়া সভা রেলগেটর উপরে নির্মাণ হবলগিয়া উড়ন সেতুর কাম বিসঙ্গতিপূর্ণ হওয়ার অভিযোগ করেছে রাইজে প্রতিবাদী সভাত অংশ লৈ রঙিয়া সমষ্টির বিধায়ক ভবেশ কলিতার ক্ষুর্ধার সমালোচনা করে প্রাক্তন বিধায়ক অনন্ত ডেকায় প্রতিবাদী সভাত অংশ লয় বহুত দল সংগঠনে এবার পূর্বর দরে সাহিত্য সভার নির্বাচন নতুন সংবিধান অনুসরি এবার সাতজনীয় উচ্চস্তরীয় কমিটিয়ে নির্বাচন করব সাহিত্য সভার পরবর্তী সভাপতি কমিটিত থাকিব সভাপতি উপসভাপতি আর প্রধান সম্পাদক প্রাক্তন সভাপতি আর প্রাক্তন উপসভাপতি সাহিত্য সভার সভাপতির দৌড়ত আছে পাঁচগী লোক সাহিত্য সভার প্রাক্তন সম্পাদক ডক্টর জগদীশ পাটগিরি উপন্যাসিক জয়ন্ত মাধব বরা প্রাক্তন প্রধান সম্পাদক বসন্ত কুমার গোস্বামী উমেশ ডেকা সাহিত্যিক শিক্ষাবিদ ডক্টর মালিনী গোস্বামী উজনি অসমৰ এটা কুখ্যাত খাৰুৱা তেল চোৰৰ দলক যোৰহাটৰ পুলিবৰত আৰক্ষীয়ে পিষ্টল সহ হাতে লুটে কৰায়ত্ত কৰিছে পুলিবৰৰ পুৰণি মাটি অঞ্চলত খাৰুৱা তেল পৰিবাহী এডাল পাইপ ফুটাই তাৰ পৰা খাৰুৱা তেল চুৰি কৰিবলৈ আহিছিল উজনি অসমৰ দলটোৱে ঘটনাত সহযোগ কৰিছিল দুই স্থানীয় যুৱকে তেল চোৰৰ দলটোৰ পৰা আৰক্ষীয়ে পাইপ ফুটাবলৈ ব্যৱহাৰ কৰা মেচিন এখন গাড়ী সহ পিষ্টল জব্দ কৰিছে ঘটনাস্থলীৰ পৰা চোৰৰ তেল পৰিবাহী টেংকাৰ সহ চালকে পলায়নৰ সম্ভাৱনা মাজুলী ব্রহ্মপুত্র দীর্ঘ সময় আবদ্ধ যাত্রীবাহী ফেরি ব্রহ্মপুত্র জলস্তর হ্রাস পোৱাৰ আবদ্ধ হয়ে পড়েছে ফেরিখন ফেরিখনত আছিল অর্ধ শতাধিক যাত্রীর কুড়িখনেরও অধিক দুচকীয়া বাহন কমলাবাৰী ঘাটৰ পৰা নিমাতী ঘাট অভিমুখী আছিল ফেরিখন রাজ্যত শীঘ্রে বৃদ্ধি হব মাটির খাজনা সরকারি ভূমি মূল্যর বিপরীতে নির্ধারণ হব নতুন খাজনা বিশ অক্টোবরের পর আরম্ভ হব মিশন বসুন্ধরা তিনি মিশন বসুন্ধরা তিনি সমাপ্ত হওয়ার পিছনে বাড়ব মাটির খাজনা আভ্যন্তরীণ জল পরিবহন বিভাগত চলিছে চরম অরাজকতা বিভাগীয় রসিদ অবিহনে যাত্রীক লুটিছে লেসিয়ে কুম্ভকর্ণ নিদ্রাত জল পরিবহন বিভাগের বিষয়া কর্মচারী ভূতভূতিগড়িয়ে নিজ ইচ্ছা অনুসরি যাত্রীর পর লয় সরকারের নিরিখর পরিবর্তে অত্যাধিক ভাড়া রূপহী হাটত কংগ্রেসের অবস্থান ধর্মঘট প্রতিবাদী কার্যসূচীত বাধা প্রদান আরক্ষী রূপহিয়াত ব্লক কংগ্রেস কার্যালয়ের সম্মুখত বেরিকেড দি বাধা প্রদান করে আরক্ষী প্রতিবাদের লওয়া নাছিল প্রশাসনের অনুমতি দুপরিয়াত আরক্ষী থানার সম্মুখত কংগ্রেসের ধর্মঘট কংগ্রেস নেতার বাহনত আক্রমণের ঘটনার প্রতিবাদ আরক্ষীয়ে কোনো ব্যবস্থা গ্রহণ নকরার প্রতিবাদ প্রতিবাদত অংশ ললে ভূপেন বরা সাংসদ প্রদ্যুৎ বরদলৈ রকিবুল হোসেন বিধায়ক রিফিউদ্দিন আহমেদ শিবামণি বরাকে ধরে বহু নেতা গুৱাহাটী মহানগরীত পুনের হিট এন্ড রানের ঘটনা সাতাইশ নং রাষ্ট্রীয় ঘাইপথত অচিনাক্ত বাহনের খুন্দাত প্রাণ গল এজন লোকর দুর্ঘটনা সংঘটিত করিয়ে বাহন সহ পলায়ন করে চালকে খানাপাড়ার জালুকবুড়ি অভিমুখী পথত সংঘটিত হয়েছে এই ঘটনা গুৱাহাটীৰ মাছমজিয়াত গাড়ী চুৰ আৰু আৰক্ষীৰ মাজত প্ৰচণ্ড সংঘাত হাতীগাঁৱৰ খানকা ৰোডত আৰক্ষীয়ে খেদি খেদি ধৰিলে বাইক চুৰৰ দলক আৰক্ষী বাহনৰ গ্লাছ ভাঙি পলায়নৰ চেষ্টা চলাইছিল দুৰ্বৃত্তৰ দলটোৱে ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ সন্মুখতে এই ঘটনাটো সংঘটিত হৈছে বজালি পুঠিমাৰী লক্ষী পূজাৰ সুযোগ লৈ চুৰৰ চাফাই অভিযান পুঠিমাৰী দুটাকৈ পৰিয়ালে সংঘটিত হৈছে চুৰিকাণ্ড লক্ষী পূজা চাবলৈ ওলাই গৈছিল পৰিয়াল দুটা সৰুপেটি আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে তামোলপুৰৰ ঔখাৰী চকত পথ দুৰ্ঘটনাক লৈ উত্তেজনা ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে গান্ধীবাৰী আৰক্ষী চকী তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে বাইক আৰোহীক দুৰ্ঘটনাত থিতাতে নিহত হৈছে বাইক আৰোহী সঞ্জয় নাৰ্জাৰী ৰঙিয়াৰ পৰা ঢেকীপুটা মহলৈ আহিছিল ডাম্পাৰখন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া জাপৰি পথাৰ ঢেকীয়াপতীয়া বাঘৰ আতংক অব্যাহত আছে কহৰা বনাঞ্চল এলেকাৰ কাষৰীয়া গ্ৰামাঞ্চলত দীৰ্ঘদিন ধৰি আতংকৰ সৃষ্টি কৰি আহিছে ঢেকীয়াপতীয়া বাঘে বিগত দুমাহত অঞ্চলটো প্ৰায় কুড়িটা পশুধন নিধন কৰিছে বাঘে ৰাজ্যত বছৰ বছৰ ধৰি আধৰুৱা কেইবাটাও ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য আধাতে নিৰ্মাণ কাৰ্য সামৰি পলায়ন কৰিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে এন এইচ আই ডি চি এলৰ হেমাহী আৰু চৰকাৰৰ নিৰাপত্তাত হাৰাশাস্তি ভোগ কৰিছে এতিয়া সৰ্বসাধাৰণ লোকে যোৰহাটীয়ক বাইপাছৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য আজিও সম্পূৰ্ণ কৰিব পৰা নাই এন এইচ আই ডি চি এলে
পথৰ মাজত সৃষ্টি হোৱা এতিয়া প্ৰকান্ত প্ৰকান্ত গাঁতৰ বাবে অসুবিধাত পৰিছে যাত্ৰীসকল, যাৰ ফলত বহুকেইটা পথ দুৰ্ঘটনাত প্ৰাণ গৈছে অসংখ্য লোকৰ। কিন্তু তাৰ পিছতো কাণসাৰ নাই NHIDSLৰ। গুগল মেপৰ পৰাও অন্তৰ্ধান হৈছে এতিয়া পথছোৱা। বিগত 12 বছৰে সম্পূৰ্ণ নহ'ল ডিমা হাছাৰ শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰৰ 27 ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য। আধৰুৱা নেৰিমবাংলো জাতিংগা আৰু জাতিংগা হাৰাংগাজাও মুঠ 49 কিলোমিটাৰ জোৰা ৰাষ্ট্ৰীয় ঘাইপথৰ কাম NKC প্ৰজেক্টছ নামৰ প্ৰতিষ্ঠানটোৱে লাভ কৰিছিল এই নিৰ্মাণৰ দায়িত্ব। হাৰাংগাজাও ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ ৰাজ্যত বন্ধ কেইবাখনো নিৰ্মাণ দলঙৰ কাম আজিও বন্ধ। যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। দলং নিৰ্মাণৰ দায়িত্বত আছিল UP টেষ্ট কনষ্ট্ৰাকশ্যন আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠান ব্ৰডি ৰায় কনষ্ট্ৰাকশ্যন। সম্পূৰ্ণ কলিয়াবোৰত নিৰ্মিত উৰণ সেতু কাম। মৰিগাঁৱৰ হেকানামাৰাত আৰক্ষী অভিযান চলাই জব্দ কৰিছে বুজন পৰিবহণৰ গাঞ্জা। আৰক্ষী জালত হেকিম আলী নামৰ লোকজন বিক্ৰীৰ বাবে ঘৰত লোকজনে মজুত ৰাখিছিল 10 কিলোগ্ৰাম গাঞ্জা। শিৱসাগৰৰ কোৱামৰা সন্দিকৈ গাঁৱত বন ৰজাৰ আতংক। দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস চলাই আছে সমগ্ৰ অঞ্চলটোত। অঞ্চলটোৰ গৰু ছাগলী নিত ভক্ষণ কৰিছে নাহৰ ফুটুকী বাঘে। শুকুৰবাৰে পুনৰ বাঘৰ আক্ৰমণত নিধন হৈছে গৰু। মাজুলী যোৰহাট দলঙৰ কাম আৰম্ভ কৰাৰ দাবী কৰিছে স্থানীয় লোকে। ডেৰ মাহে স্থবিৰ হৈ আছে দলংখনৰ নিৰ্মাণ কাৰ্য। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ হস্তক্ষেপ বিচাৰিলে মাজুলীবাসীয়ে। বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াক লৈ ডবকাত অব্যাহত আছে প্ৰতিক্ৰিয়া। ডবকাৰ এখন ঐতিহ্যমণ্ডিত নাৰী শিক্ষাৰ প্ৰতিষ্ঠানৰ সৈতে এখন অসমীয়া মাধ্যমৰ প্ৰাথমিক বিদ্যালয় আৰু এখন বাংলা মাধ্যমৰ উচ্চ প্ৰাথমিক বিদ্যালয়ৰ অস্তিত্ব শেষ কৰি একত্ৰীকৰণৰ বিৰোধিতা কৰিছে ৰাইজে। ওদালগুৰিৰ দুৱামখাম গাঁৱত চৰ্ণা নৈৰ খহনীয়া। নৈৰ খহনীয়াই নিশেষ কৰি দিছে এটি দুৰ্ভগীয়া পৰিয়ালৰ ঘৰ। খহনীয়াৰ ৰোধৰ বাবে কেইডালমান পাৰ্কুপাইন মাৰিয়ে দায়িত্ব সামৰিছে জলসম্পদ বিভাগে। কাণসাৰ নাই স্থানীয় বিধায়কৰো। এইবাৰ পূৰ্বৰ দৰে উপ নিৰ্বাচনত প্ৰচাৰ নচলায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ঝাৰখণ্ডৰ নিৰ্বাচনত ব্যস্ত থাকিব মুখ্যমন্ত্ৰীগৰাকী, এই কথা জনালে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। বিহালীত কংগ্ৰেছে পৰাজয়বৰণ কৰিব বুলি দাবী কৰিছে ভৱেশ কলিতাই। বিহালী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। বৰগাঁও গাঁও পঞ্চায়তৰ বাৰ্ডে বাৰ্ডে 7খনকৈ সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী হাজৰিকাই। বিহালীত বিজেপিৰ বিজয় নিশ্চিত বুলি দাবী কৰে মন্ত্ৰীগৰাকীয়ে। দল ত্যাগৰ পিছতে বিজেপিৰ বিৰুদ্ধে ক্ষোভ জয়ন্ত বৰাৰ। বিহালীত ৰঞ্জিত দত্ত একনায়কত্ববাদ চলোৱাৰ অভিযোগ। শীঘ্ৰে বহু নেতাই বিজেপি ত্যাগ কৰিব বুলি দাবী কৰে জয়ন্ত বৰাই। ফুলদানিয়ে সুগন্ধ দিয়ে আৰু কংগ্ৰেছে দিয়ে দুৰ্গন্ধ। কংগ্ৰেছক এইদৰে তীব্ৰ কটাক্ষ কৰিলে AIDFৰ সভাপতি বদৰুদ্দিন আজমলে। গোৱালপাৰাত এই মন্তব্য কৰে বদৰুদ্দিন আজমলে। সাংসদ ৰকিবুল হুছেইনক কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকা। 2011 চনত ৰাহুল গান্ধীয়ে ৰকিবুল হুছেইনক চিনি পোৱা নাছিল বুলি কটাক্ষ কৰে মন্ত্ৰীজনে। ৰাহুল গান্ধীক কৈ প্ৰাৰ্থিত্ব দিয়াৰ কথাও অস্বীকাৰ কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই। পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিজেপিয়ে ঘোষণা কৰিলে প্ৰাৰ্থী তালিকা। চামগুৰিৰ দীপু ৰঞ্জন শৰ্মা, ধলাইৰ নিহাৰ ৰঞ্জন, বিহালীৰ দিগন্ত ঘাটোৱাৰক প্ৰাৰ্থিত্ব। বঙাইগাঁও আৰু সিদ্ধি মিত্ৰতলত থাকিব অগপ আৰু UPPLৰ প্ৰাৰ্থী। বিজেপি প্ৰাৰ্থী ঘোষণাৰ পিছতে ধলাইত বিদ্ৰোহ। পদত্যাগ কৰিলে প্ৰাৰ্থিত্ব প্ৰত্যাশী অমীয় কান্তিত আছে। জিলা উপসভাপতি পদ ত্যাগ কৰিলে অমীয় কান্তিত আছে। সাংসদ পৰিমল চক্ৰবৰ্তীৰ বিৰুদ্ধে উজাৰিলে তীব্ৰ ক্ষোভ। বিহালীক লৈ আশাবাদী CPI ML দল। বিহালীত অসম সন্মিলিত মৰ্চা প্ৰাৰ্থী হ'ব পাৰে CPI ML নেতা বিবেক দাস। বিহালী সমষ্টি প্ৰাৰ্থী নিৰ্বাচনৰ বাবে ইতিমধ্যে মৰ্চাই গঠন কৰি দিছে 5জনীয়া কমিটি। চামগুৰি উপ নিৰ্বাচনক লৈ আশাবাদী বদৰুদ্দিন আজমল। সমষ্টিটো AIDF প্ৰাৰ্থী জিকিব বুলি দাবী কৰে আজমলে। কংগ্ৰেছকো সমালোচনা আজমলৰ। কংগ্ৰেছত প্ৰাৰ্থিত্বক লৈ গৃহকন্দল হোৱা বুলি দাবী কৰে আজমলে। ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ে দিয়া ৰায়ক লৈ এতিয়াও প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। সকলো পঢ়ি শুনিহে মন্তব্য দিব ভৱেশ কলিতাই। বিজেপিয়ে শপতনামাত নাগৰিকত্বৰ ভিত্তিবৰ্ষ 1971 চন দিয়া বুলি মন্তব্য কলিতাৰ। গৌৰৱ গগৈ আৰু ভূপেন বৰাক সমালোচনা আজমলৰ। দুয়োগৰাকীৰ মাজত মুখ্যমন্ত্ৰী পদক লৈ যুঁজ চলা বুলি মন্তব্য কৰে আজমলে। মুখ্যমন্ত্ৰী পদৰ যুঁজৰ বাবে কংগ্ৰেছত দুটা গ্ৰুপ হোৱা বুলি কটাক্ষ কৰে আজমলে। সাংসদ ৰকিবুল হুছেইনক সমালোচনা বদৰুদ্দিন আজমলৰ। ৰকিবুল হুছেইনে বানাক্ৰান্তৰ খবৰ নোলোৱা বুলি মন্তব্য কৰে আজমলে। দিল্লীত গৈ ৰকিবুল হুছেইনে কেৰেম খেলেহে ৰাইজে দেখিছে বুলি কটাক্ষ কৰে আজমলে। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহক টাৰ্গেট হিজবুল্লাহ। নেতানাহুৰ বাসগৃহৰ সমীপত হিজবুল্লাহৰ ড্ৰোন আক্ৰমণ। লেবাননৰ দেশৰ পৰা ড্ৰোনেৰে আক্ৰমণ কৰে হিজবুল্লাহ। হামাছৰ মুৰব্বী ইহা চিনৱাৰৰ হত্যাৰ পিছতে হিজবুল্লাহৰ ড্ৰোন আক্ৰমণ। ড্ৰোন আক্ৰমণৰ সময়ত বাসগৃহত নাছিল প্ৰধানমন্ত্ৰী নেতানাহু। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ মুখপাত্ৰ সদৰি কৰিছে এই তথ্য। লেবাননৰ দিশৰ পৰা অহা ড্ৰোনে আঘাত কৰে
এটা অট্টালিকাত ইসরায়েলৰ ভূখণ্ডত প্ৰৱেশ কৰা আন দুখন ড্ৰোনকো ধ্বংস কৰে ইসরায়েল ডিফেন্স ফৰ্সে ড্ৰোন আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই হিজবুল্লাহ ইপিনে পেলেষ্টাইনৰ ওয়েস্ট বেংকত ইসরায়েল পুলিচ আক্ৰমণৰ বলি হৈছে এখন আত্মঘাতী বাহনে প্ৰাণঘাতী খুন্দা মাৰিছে ইসরায়েলী পুলিচৰ বাহনত দক্ষিণ লেবাননত অব্যাহত ইসরায়েলৰ আক্ৰমণ বিমান আৰু ৰকেট আক্ৰমণেৰে ইসরায়েল ধ্বংস কৰিছে সাগৰীয় পৰ্যটনথলী বিমান আক্ৰমণত ধ্বংস হোৱা অঞ্চলটোৰ ৰেষ্টুৰেণ্ট কলকাতার আর্জিকর মেডিকেল কলেজের ধর্ষণ হত্যার ঘটনাক লো অব্যাহত আছে এটিও প্রতিবাদ কলকাতার অন্বেষণ কার্যসূচী রূপায়ণ করে কনিষ্ঠ চিকিৎসকসকলে চিকিৎসকর সমস্যাসমূহ সমাধানের বাবে রাজ্যখনের মুখ্যমন্ত্রীর দাবি প্রতিবাদকারী চিকিৎসকর ভারতের চোরাংচোৱা সংস্থা ৰৰৰ এগৰাকী এজেণ্টক আমেরিকার তদন্তকারী সংস্থা এফ বি আই মোস্ট ওয়ান্টেড ঘোষণা করেছে ৰৰৰ এজেণ্ট বুলি দাবি করে আমেরিকায় বিচাৰি থকা ভারতীয় লোকজন হল বিকাশ যাদব বিকাশ যাদবর বিরুদ্ধে এগারী আমেরিকার নাগরিকক হত্যার বাবে সুপারিশ দিয়ার অভিযোগ আমেরিকার অভিযোগ অনুসরি বর্তমান আমেরিকার নাগরিক তথা খালিস্তান পন্থী নেতা গুরবন্ত সিংক হত্যার বাবে বিকাশ যাদবে নিখিল গুপ্তা নামৰ এজন লোকক সুপারিশ দিছিল কিছুদিন পূর্বে নিখিল গুপ্তা চেক গণরাজ্যত গ্রেপ্তার হয়েছিল নিখিল গুপ্তাক চেক গণরাজ্যের পর আমেরিকালে প্রত্যাপন করার পিছতে এফ বি আই বিকাশ যাদবক মোস্ট ওয়ান্টেড ঘোষণা করেছে নিখিল গুপ্তা বর্তমান গুরুপন্থ পান্নুক হত্যা করার চেষ্টা অভিযোগত আমেরিকাত বিচারাধীন হয়ে আছে 2023 চনত ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর আমেরিকা ভ্রমণের সময়তে গুরুপন্থ পান্নুক হত্যার ষড়যন্ত্র রচা হয়েছিল বলে আমেরিকায় অভিযোগ আনিছে এফ বি আই অভিযোগ অনুসরি নিখিল গুপ্তাক গুরুপন্থ পান্নুক হত্যার বাবে বিকাশ যাদবে সুপারিশ দিছিল মণিপুরের জিরিবামত আরক্ষী থানাত আক্রমণ বড়োবেকৰা থানাত আক্রমণের ঘটনা সংঘটিত হয়েছে অত্যাধুনিক অস্ত্র শস্ত্রে সজ্জিত একটা উগ্রপন্থী দলে আক্রমণ চলায় থানাখন ঘটনাত পুকী উগ্রপন্থী জড়িতর সন্দেহ করা হয়েছে অরুণাচলত কুরুং নৈর উপর বিপদ সংকুল যাত্রা গাঁওবাসীর কুরুং কুমে জেলার কুরুং নৈর উপর এখন পক্ষী দলং নথকার বাবে গাঁওবাসী প্রতিদিনে বিপদ সংকুল যাত্রা করবলগা হয়েছে উলমি থাকার রশিরে গাঁওবাসী ভয়ঙ্করভাবে পারাপার হয়েছে নাওখরে আগরতলাত অসম সংযোগী রাষ্ট্রীয় ঘাইপথৰ দুরাবস্থা জৰাজীৰ্ণ রাষ্ট্রীয় ঘাইপথটো মেরামতির বাবে প্রতিবাদত নামিছে ট্রাক চালকসকল পথ অবরোধ করে চালকসকলে হাইকষ্ট করেছে প্রতিবাদ রাষ্ট্রীয় ঘাইপথৰ বাবে সঘনাই সংঘটিত হয়েছে পথ দুর্ঘটনা ওএনজিসি বিষয়ক অপহরণের চেষ্টা চলায় শিবসাগর গ্রেফতার হয়েছে আন এজন গ্রেফতার অসম রাজ্যিক পরিবহন নিগমের এজন কর্মচারী অভিযুক্ত এএসটিসি চালক মুবিন হাজরিকাক তিনি দিনের আরক্ষী জিম্মালে প্রেরণ করা হয়েছে মূল অভিযুক্ত তাহিরুল হোসেন নামের লোকজন এটিও পলাতক সোনাপুরের 202 প্যাকেট ড্রাগস আর বন্দুকসহ আরক্ষীর অভিযানের ধৃত দুজন রূপচান্দ আলী আর আজিবুর রহমানের ভাড়াঘরত আরক্ষীয় চলায় অভিযান আরক্ষীয় ভাড়াঘরটির জব্দ করেছে ড্রাগসের প্যাকেট আর ক্যাপসুল মহানগরী বশিষ্ঠ চোরার পিঘিল ঠিকলি বিক্রির বাবে সাজু করা বাইক লৈ গেছে চোরে গরাকীক ফটো উঠাবলে কই চোরটোয় লৈ যায় বাইকখন ভুক্তভোগী মজিবুল হকর বশিষ্ঠ থানাত এজাহার দাখিল বৰচলা ঘগৰা গৰজুলি ক্ৰীড়া সংস্থাৰ উদ্যোগত অনুষ্ঠিত প্ৰাইজ মনি ফুটবল প্ৰতিযোগিতাৰ সামৰণি বিশা ফুটবল ক্লাব হৰিসিঙা আৰু আদিবাসী জুনিয়ৰ ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেল খেলখনত 3-1 গ'লত আদিবাসী জুনিয়ৰ ক্লাব টংলা ফুটবল একাদশ বিজয়ী হয় উপ নির্বাচনের পূর্বে প্রার্থিত কেন্দ্রিক সংঘাতক লৈ বঙ্গাগাঁও অকপত ধুমুহা পদত্যাগ করলে জিলা সভাপতি বিজয় সিংহই সাধারণ সম্পাদক শৈলেন সরকারও করেছে পদত্যাগ দুই নেতার লগত পদত্যাগ অকপর 36 জন নেতা ডিব্ৰুগড় ট্ৰেডিং কেলেংকাৰী তদন্ত চি বি আই ডিব্ৰুগড় সদৰ থানা ট্ৰেডিং এফএক্সৰ বহুকেইজন ভুক্তভোগীক সোধা পোছা কৰিছে চি বি আইৰ পাঁচজনীয়া এটা দলে ডিব্ৰুগড় পঞ্জীয়ন হোৱা দুটা গোচৰৰ তদন্ত কৰিছে চি বি আই বৰ্তমানৰ ডিব্ৰুগড় কাৰাবন্দী ট্ৰেডিং এফএক্সৰ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতি ট্ৰেডিং কেলেংকাৰীয়ে পুনৰ জোকাৰিব পাৰে ৰাজ্যৰ মনোৰঞ্জন জগত চি বি আইৰ জেৰাৰ সন্মুখীন হ'ব পাৰে অবৈধ অনলাইন ট্ৰেডিং কেলেংকাৰী জড়িত অভিনয় শিল্পীৰ লগতে বহু লোকৰ নাম চি বি আই পুংখানুপুংখভাৱে আৰম্ভ কৰিছে কোটিটকীয়া কেলেংকাৰীৰ তদন্ত ট্ৰেডিং কেলেংকাৰী ছটা গোচৰ পঞ্জীয়ন কৰিছে চি বি আই অসম আৰক্ষীয়ে চি বি আইক হস্তান্তৰ কৰিছিল 36টা গোচৰ চি বি আইৰ বিশেষ আদালতত এই গোচৰসমূহ ৰুজু কৰা হৈছে গোচৰত সাঙুৰ খাইছে অভিনেত্ৰী ইনফ্লুৱেঞ্চাৰৰ নাম সাঙুৰ খাইছে বৰ্তমানলৈকে তদন্তৰ আওতালৈ নহা বহু লোকৰ নাম ছটা গোচৰৰ 6খন এজাহাৰত 19জন অভিযুক্তৰ নাম সন্নিৱিষ্ট কৰিছে চি বি আই ট্ৰেডিং কেলেংকাৰী গোচৰত ৰাজ্যৰ বিভিন্ন কাৰাগাৰত থকা অভিযুক্তক তদন্তৰ বাবে স্থানান্তৰ কৰা হ'ব গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ চুমি তাতিককো জিম্মাত বিচাৰি আদালতত কৰিব আবেদন
অসম জাতীয় বিদ্যালয় ফেলোশিপ আৰু অসম জাতীয় বিদ্যালয় সন্মান ঘোষণা বিশিষ্ট অভিনেতা তথা নাট পৰিচালক হেমন্ত দত্তলৈ ফেলোশিপ প্ৰদান কৰা হৈছে সত্ৰীয়া নৃত্যৰ সাধক যতীন গোস্বামী প্ৰান্তিক আলোচনী সম্পাদক প্ৰদীপ বৰুৱা লোক সংস্কৃতি সাধক বিনোদ সোণালী অসম জাতীয় বিদ্যালয়ৰ সন্মান আগবঢ়োৱা হৈছে 27 অক্টোবৰত অনুষ্ঠিত হ'ব বঁটা প্ৰদান অনুষ্ঠান 26 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব গীত পাঠৰ অনুষ্ঠান অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী আৰু বিশিষ্ট অতিথি হিচাপে শিক্ষামন্ত্ৰীক আমন্ত্ৰণ কৰা হৈছে যে পুৰণি বজাৰ উত্তপ্ত পৰিস্থিতি শিক্ষাৰ্থীৰ ডিঙি চেইন আৰু মোবাইল কাঢ়িলে চুৰে পুৰণিয়ে সেইটোৰে খোজকাঢ়ি যোৱাৰ সময়তে সংঘটিত হৈছে ঘটনাটো পথচাৰে খেতি খেতি কৰাইত কৰিলে চুৰ জিয়া ভৰালীত বাপি ঘোষ নামৰ বায়ুসেনাৰ জোৱান এজনৰ মৃতদেহ উদ্ধাৰ হৈছে 17 অক্টোবৰত পৰিয়ালৰ সৈতে ফুৰিবলৈ আহিছিল জোৱানজনে ফুৰিবলৈ গৈ নদীৰ পানীত ডুব গৈছিল পুত্ৰ পুত্ৰক উদ্ধাৰ কৰিবলৈ গৈ পানীত পৰি সন্ধানহীন হৈছিল পিতৃ কলিয়াবৰত অব্যাহত আছে পাৱাৰ ফেঞ্চিঙৰ কাম শিলঘাট কামাখ্যা দেৱালয়ৰ পৰা কলিয়াবৰ চাবাকিছাৰ মাজেৰে হাতীমুৰালৈ অব্যাহত আছে পাৱাৰ ফেঞ্চিং স্থাপনৰ কাম এমাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব প্ৰায় 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ পাৱাৰ ফেঞ্চিঙৰ কাম কথলু পথাৰত উন্নয়নৰ ফুকুলাস্বৰূপ মৰণ ফাণ্ডত পৰিণত গড়জুলীৰ চপাই নৈৰ ওপৰত থকা দলং জৰাজীৰ্ণ দলংখনত সংঘটিত হৈছে বহুকেইটা পথ দুৰ্ঘটনা কানহাৰ নাই দিয়াগম লোক নিৰ্মাণ বিভাগৰ ভগ্নপ্ৰায় দলঙেৰে যাতায়াত অব্যাহত ৰাখিছে অসহায় ৰাইজে মহানগৰীৰ প্ৰাক্তন প্ৰেমিকাক চুৰিকাঘাত কৰে উদন্ত যুৱকে হাতীগাঁৱৰ বিষ্ণুজ্যোতি পথত সংঘটিত হৈছে ভয়ংকৰ ঘটনা ডিঙি আৰু পেটত আঘাত পাইছে যুৱতীগৰাকীয়ে আৰক্ষী জালত আক্ৰমণকাৰী বিকাশ ডেকা ঘটনাৰ পিছতে ফটাখিলত আত্মগোপন কৰিছিল বিকাশে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত আৰক্ষী অভিযান চলাই ফটাখিলৰ পৰা গ্ৰেপ্তাৰ কৰে অভিযুক্ত বিকাশক কেঁচাত গাড়ী চালৰ ধৃত বিকাশৰ ঘৰ বাইহাটা চাৰিআলিত আক্ৰমণৰ বলি হোৱা যুৱতীগৰাকীৰ ঘৰ হৈছে কোকৰাঝাৰত বিবাহৰ পাছতো প্ৰাক্তন প্ৰেমিকাৰে সম্পৰ্ক ৰখাৰ চেষ্টা কৰিছিল আক্ৰমণকাৰী বিকাশে অমান্তি হোৱা যুৱতীগৰাকীক আক্ৰমণ কৰে বিকাশে আৰক্ষীৰ প্ৰাথমিক তদন্তত পোহৰলৈ আহিছে এই কথা গুফাইগাঁৱত নকল সোণৰ নাও সহ দুজনক গ্ৰেপ্তাৰ ধৃত লোক দুজন হৈছে কুৰ্জত আলী আৰু আছাৰুদ্দিন শ্বেখ ধৃত কুৰ্জতৰ ঘৰ লক্ষীমপুৰত কুৰ্জতক সহযোগ কৰিছিল আছাৰুদ্দিনে দুয়োজনৰ পৰা 1.5 কেজি ওজনৰ নকল সোণৰ লগতে মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে ছিডলি সমষ্টিৰ বাবে ইউ পি পি এলে চূড়ান্ত কৰিছে প্ৰাৰ্থী দুই এদিন দলটোৱে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম চিৰাঙৰ কাশীকোট্ৰাত নিৰ্বাচনী কাৰ্যালয় মুকলি কৰি এই মন্তব্য দলটোৰ প্ৰধান প্ৰমোদ বড়োৰ সমষ্টিটোত ইউ পি পি এলৰ জয় দাবী প্ৰমোদ বড়োৰ প্ৰাক্তন আলফা কেডাৰ অমৰ সিং ওৰফে টুটুক জামিন প্ৰদান আদালতৰ কামৰূপ মহানগৰ জিলা সত্ৰ আদালতে মঞ্জুৰ কৰে জামিন 6 নৱেম্বৰত উচ্চতম ন্যায়ালয়ত হাজিৰৰ নিৰ্দেশ 1 লাখ টকাকৈ দুজন জমিদাৰৰ বিপৰীতে জামিন প্ৰদান নগেন নেওগৰ হত্যাকাণ্ড গোচৰত অভিযুক্ত অমৰ সিং ওৰফে টুটু ওৰফে অৰূপ কোঁৱৰ আদালতত অৱমাননাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল অমৰ সিং 1996 মেত এম্পোচত প্ৰাণ গৈছিল মন্ত্ৰী নগেন নেওগৰ পৰকাটিং বালিজানৰ চাৰিআলিৰ শিঙৰিজানৰ কাঠৰ দলং এখনত হৈছিল গুৱাহাটীত আৰক্ষীক আক্ৰমণ কক্ষাত গাড়ী চুৰি চক্ৰৰ গাড়ী চুৰিৰ আক্ৰমণত আহত হৈছিল এছ আই সহ 9 জন আৰক্ষী বৰ্তমানো জি এম চি এছত চিকিৎসাধীন হৈ আছে এছ আই ধ্ৰুৱজ্যোতি শৰ্মা হাবিলদাৰ সুনীল কলিতা কনিষ্টবল দীপাংকৰ দাস নায়ক ৰাংখাল লেন্স নায়ক আখতাৰ আলী অভিযানকাৰী আৰক্ষী বাহনৰ গ্লাছ ভাঙি পলায়নৰ চেষ্টা কৰিছিল গাড়ী চুৰা দলে হাতীগাঁও আৰক্ষী এটা দলে খানকা ৰোডত চলাইছিল গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে অভিযান আৰু সেই সময়তে ঘূৰা মৰাৰ প্ৰাকজ্যোতিষ হাউচিং কমপ্লেক্সৰ সন্মুখত আৰক্ষী বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল গাড়ী চুৰি চক্ৰৰ দলটোৱে জনজাতিকৰণৰ দাবীত প্ৰতিবাদমুখৰ দিছপুৰ চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত মহানগৰী দিছপুৰত উত্তাল প্ৰতিবাদ চুতীয়া যুৱ সন্মিলনে সাব্যস্ত কৰে প্ৰবল প্ৰতিবাদ ডিমাপুৰলৈ গৈ সন্ধানহীন যমুনামুখ নগঞা পামৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন হৈছে নুৰ হুছেইন ওৰফে ৰাজা তিনি বন্ধুৰ সৈতে ডিমাপুৰলৈ গৈছিল ছাত্ৰজনে ইতিমধ্যে ঘৰলৈ উভতিছিল ৰাজা তিনি বন্ধু ঘটনা সন্দৰ্ভত স্থানীয় থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে ওদালগুৰিৰ হৰিশিঙাত উদ্ধাৰ গোৱালপাৰাৰ পৰা অপহৃত হোৱা যুৱতী ওদালগুৰিৰ হৰিশিঙাত গোৱালপাৰা আৰক্ষীয়ে চলাইছিল অভিযান 17 তাৰিখে হস্পিটেলত গৈ থকা অৱস্থাতে দুৰ্বৃত্তই অপহৰণ কৰিছিল যুৱতীগৰাকীক যুৱতীগৰাকীক অপহৰণ কৰি দুৰ্বৃত্তই দাবী কৰিছিল 20 লাখ টকাৰ মুক্তিপণ হিঙৰ ৰৌমাৰীত পথ অৱৰোধ চৰকাৰী বিল বেদখল মুক্ত কৰাৰ দাবীত ক্ষুব্ধ ৰাইজে অৱৰোধ কৰিলে ঢিং জাজৰি সংযোগী কৰ্কটানী পথ অবৈধভাৱে ঢিঙৰ কেইবাখনো বিল দখল কৰি মৎস্য পালন কৰিছে একাংশ লোকে বিলত খান্দিছে বৃহৎ বৃহৎ পুখুৰী বিল বেদখলৰ বাবে বিপদত ঢিঙৰ ৰৌমাৰী কৃষক বিলৰ পানী শুকাই ওলাই যাব পৰা নাই বাবে কৃত্ৰিম বানৰ ফলত পৰিছে অঞ্চলটো বিল বেদখলৰ বাবে কৃষি কাৰ্য কৰিব পৰা নাই কৃষকসকলে বিলৰ পানী ওলাই যোৱাত বাধা বেদখলকাৰীৰ Presented by